উপস্থিতকৰ দৰং জিলা প্ৰশাসনৰ হৈ সম্ভাষণ জনাইছে। আমি দুয়োগৰাকী ব্যক্তি এখন প্ৰশস্তি পত্ৰ আৰু এখন ফুলাম গামোচা। আমি লগে লগে আৰম্ভ কৰিছোঁ। দ্বিতীয় পুৰস্কাৰ লাভ কৰিছে জাহ্নৱী লহকৰ আৰু তৃতীয় পুৰস্কাৰ লাভ কৰিছে শ্ৰীমতী লাইলা বেগম। আমি দুয়োগৰাকী ব্যক্তিকে মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। প্ৰদীপ কুমাৰ ভাগৱতী দেৱে, শ্ৰীমতী লাইলা বেগম ৱাৰ্ড নম্বৰ টু, তেখেতে লাভ কৰিছে কুকুৰা মাংসৰে প্ৰস্তুত কৰা ব্যঞ্জনৰ বাইদেউ। আমি মাছেৰে প্ৰস্তুত কৰা ব্যঞ্জন শাখা দুই প্ৰথম সন্মানীয় উপায়ুক্ত মহোদয়ে বঁটা প্ৰদান কৰিছে। কুঞ্জলতা বৰক আমি মঞ্চলৈ আহ্বান জনাইছোঁ। সন্মানীয়া ভট্টাচাৰ্য, আমি ওম প্ৰকাশ ভট্টাচাৰ্যক মঞ্চলৈ। সন্মানীয়া তাপসী কলিতা বাইদেৱে তেখেতক বঁটা প্ৰদান কৰিছে। আঞ্জনা সেনাপতি বাইদেৱে, কেইদিনা আমাৰ মঞ্চত গীত পৰিৱেশন কৰিব অসমৰ যশস্বী কণ্ঠশিল্পী সংগীতা কাকতি, বিশিষ্ট জ্যেষ্ঠ শিল্পী জীবেন্দ্ৰ মোহন দেৱশৰ্মা, গীত ৰচনাৰে মোহন দেৱশৰ্মাই মঞ্চত গীত পৰিৱেশন কৰিবলৈ আগবাঢ়িছে। আমি ৰাধা যায় যমুনা কাষতে কলচিলে, জুমি চাই কৃষ্ণই হাততে বাঢ়িলে, মাতে ধৰা
লাগিব
আমি আশা করিম স্যারর। এইবার আমি আদরণি জানাইছো সাংস্কৃতিক বিভাগৰ দায়িত্ব থকা দৰমৰ মাননীয় অতিৰিক্ত উপায়ুক্ত শ্ৰীযুত প্ৰদীপ ভাগৱতী ডাঙৰী। আমি ফেশ্বন শ্ব মানে থলুৱা সাজ পোছাকৰে ফেশ্বন শ্ব আমি কৰিবলৈ লৈছো, তেনেকুৱা কোনো ইম্পৰ্টেড কাপোৰ বিষয়ে আমি এই গোটেই আমি কাৰ্যক্ৰম ৰাখিছোঁ। আমি তাৰ মাজতে হয়তো বেলেগ বেলেগ আইটেম ৰাখিছোঁ, যেনেকৈ এথনিক ফুড ৰাখিছোঁ। এথনিক ফুডটো আমাৰ প্ৰতিটো Yeah.
ve sancha na me jana jab tum mujhe se kaha hai señorita magar phir bhi chhodne zara kitna dil mera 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 আমি অসমৰ সংস্কৃতি বজাই ৰাখিবৰ কাৰণে আপোনালোকৰ আগত